এই লোহিত দাস পি পিআই করে ডিগড় স্পোর্ট অফিসত দুহাজার সতেরো সনেরপা মানে কেবাজনের পর মানে চাকরির নামত যে কোটি কোটি কোটা মানে কেলেঙ্কারি করে যা মো ভুক্তভোগী হোপা তিন সত্তর হাজার লিলে দুহাজার সতেরো সনতোর্টস পদ চাকরি দেওয়ার নামত লি ও সি নিজে আজির ডেটত যে সি মানে সাসপেন্ড হয়ে আছে মানে আমাৰ শুনামতে আমিতো ডিটেইলছ ক'ব নোৱাৰিম পাঁচ পাঁচ কোটিৰ ওপৰত খাইছেহি ভালেমান ফ্লেট কিনিছে গুৱাহাটীৰ ওচৰতে মানে নিজৰ নামত নিকিনাকে মানে ভাই ককাই বায়েক চায়েকৰ নামত কিনি থৈছে গুৱাহাটী মানে তিনিটামান ফ্লেট লৈছে আমি শুনামতে অঁ ডিব্ৰুগড় বাইপাছত এইবিলাক মাটি যথেষ্ট মাটি লৈ থৈছে সিহঁতি অঁ ভালেমান এভিডেঞ্চ আছে মোৰ ওচৰত মোৰ কেইবাবাৰ মানে লেবৰ কটতো সি লৈ গৈছে মই আগফালে কৈ দিয়ে সি যে কয় যে এইটো স্পৰ্টছ কটা হয় আমাৰ মইতো স্পৰ্ট অফিচত চাকৰি কৰোঁ মই ডাইৰেক্ট মানে ওপৰৰ পৰা আমাৰ কটা আহিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা মানে ডাইৰেক্ট মানে সি সি ইহঁতি চিলেকশ্যন কৰিব চিলেকশ্যন কমিটীৰ নামত যে পইচাটো মোৰ পৰা লৈছে এপইণ্টমেণ্ট লেটাৰটো কাৰ নামত আহিছিল অঁ নাই এপইণ্টমেণ্ট লেটাৰটো মানে ষ্টেট গভৰ্ণমেণ্ট চাকৰি হয় ন আমাৰ ডি চি এডিচনেল ডিপুটি কমিশ্যনাৰ এইবিলাকৰ চহী আছে অঁ অঁ আমাৰ পল্লৱ লোচন ঝাওৰ চহী আছে সেই চহী কোনে কৰিছে সেই ক'ব ন মইতো অকল কাগজ পাইছোঁ যে মানে সি ম অঁ সি দিয়ে বা প'ষ্টৰ পৰাও আহে মোক অঁ সি কয় যে আজিকালিৰ ভিতৰত তুমি মানে কাগজ পাবা সব মানে সি মানে সি স্পৰ্টছ ডিপাৰ্টমেণ্ট চাকৰি কৰাৰ বাবে যে গোটেই মানে স্পৰ্টছ চাকৰিহে এইবিলাক চবক মানে আমি দিয়া পাৰোঁ পাৰো মই তোমাক ডাইৰেক্ট দিয়াই দিছোঁ মানে মোৰ লগত কাৰো মই মই যে কাৰো জইন কৰি ভালেমান সেইদিন আমি গাব পাৰা থানাত যোনদিনা মোৰ এজাহাৰ ভিত্তিত যে সি গ্ৰেপ্তাৰ হ'ল ত' মানে ভালেমান মানে মানুহ গৈছিলে সেইদিন বিশটা মান অঁ পোন্ধৰ বিছটা মানুহ গৈছিলে সেইদিনা মোৰতো লেবাৰ কৰ্ডত ৰেকৰ্ড কিপাৰ আছিলে আপোনাৰ ফুলবগানৰ ওচৰত যে লেবাৰ অফিচ আছিলে আম বাকি বিলাকক জিটি ডিপার্টমেন্টৰ ডিসি কটটো কোনোবা হনিছিল যে এমা কিনে সি আউট কৰিছে ডমা ডিসি সৰি থাকে অ ডিসি সৰি থাকে এডিশনাল স্মাৰ ডাইৰেক্টৰ পৰ্যন্ত সৰি থাকে এপয়েন্টমেণ্ট লেটার বিলাক নাই বাকি জয়নিং লেটার হক নানা ধৰণৰ লেটার আছে জয়নিং লেটার দিছে জয়নিং লেটার দিছে মেডিকেল কোয়া দিছে অল ইন অল ইয়াৰ পৰ্যন্ত সার্ভিস বুকো এন্টি কৰা দিছে কত পৰা হ'ল জানিব অঁ যোনদিনা জইনিং হয় সেইদিনা আহোঁ যে অঁ মই ক'লো আপুনি লৈ যাব লাগিব ন আমি নিজে যাম চব কাগজ কৰি দিছোঁ তই নিজে যাবি অঁ একদম মেইন মুহূৰ্তত সি মানে গেটৰ ওচৰত আহি কিনে মই এবাৰ ছাৰক লগ কৰি আহোঁ তাৰপিছত আহে যে কেইবাদিন আৰু ৰখা চবৰ লগত মানে কিবা এটা কথা আছে কেইবাদিন পিছত এনেকৈ এনেকৈ তাৰপিছত কৰোণা আহিলে কা আহিলে এনেকৈ এক্সটেনশ্যন কৰি থাকিলেহি অঁ ভালেমান মানুহ আছে মানে নামবিলাক আমি গম নাপাওঁ যে মানে পৰিণীতা হাজিৎ অঁ মোৰ মোক ভালেমান ভাবুকি পাইছোঁ যে কাগজবিলাক তুমি ঘূৰাই দিয়া সি লাহে লাহে পইচা দিব মানে হেলমেট পিন্ধি মানে আউটচাইডৰ মইতো আজি ডেটত মই অ'টো চলাওঁ মই ভালে য'ত ত'ত গৈ থাকোঁ মোক ৰাস্তা ৰখাই কিনে মানে মানুহ এনেকৈ হেম্প দুবাৰ তিনিবাৰ মই থানাটো জনালোঁ যে মানে তুমি ভাল মতে কাগজটো ঘূৰাই দিয়া সি যি যি কাগজ দিছে সি কিবা বিপদত আছে এতিয়া তোমাৰ পইচাটো লাহে লাহে সি ঘূৰাই দিব পইচাটো মানে আজি দুহেজাৰ বাইছ চনত ফিফটি ফিফটি দুবাৰ পঞ্চাছ হাজাৰ কৰি দুবাৰ ঘূৰালেহি না বাকী চেক বাউঞ্চো আছে এক লাখ ত্ৰিছ হাজাৰ অ ভালে মানে মানুহ কিছুমান মানুহ আগবাঢ়িব নিবিচাৰে কিছুমান মানুহ যে কেছ পইচা দিয়া বুলি ওলাই আহে যে আমি কেছ দিছোঁ আমি মই পইচা দিয়াৰ পৰা নাছিলোঁ অঁ পাঁচ ছয় কোটি মানে যেনেকৈ যে মোক কৈ দিলে আজি মই নতুন অঁ মইতো কমেণ্ট ন যে পালোঁ এইকেইদিন সেইদিন ধৰা পৰিলে সেই যোনদিনা যে আমাৰ ছেকেণ্ড দিনা যে ইণ্টাৰভিউ আছিলে যে হা ফোর থার্ড গ্রেড চাকরি তার আগদিন কালেকশন করবি আহে অ ডিগড় দুলিয়াজাং সব হ্যাঁ আর তার এটা গ্রুপ আছে হ্যাঁ তার মেইন হ্যাঁ এই আমার সন্দেহ আছে এদিন আমি দমু পালো রাতে নটা বাজে মোক থানাত মাতিছে এদিন মানে তার ফটো যে সরকারি চাকরি মানে হেমন্ত বিশ্ব শর্মা মামার ফটো আছে ভালেমান মানে মানে এম এল এ চেম এল এ পৰা লৈ কিন্তু যথেষ্ট মানুহৰ লগত তাৰ মানে ফটো তোলাই লৈহি সেইবিলাকে ছবি দেখাই দেখাই সি পইচা তোলে এজন মানুহ মোক দম দিলে মানে যি অশোক সিংহল হওক চবৰ লগত মানে মানে প্ৰায় এম এল এ পৰা লৈ কিনে চবৰ নামেই সি মেনচন কৰি থাকেহি সি মানে তত নাইকিয়া কৰি দিয়ে মানুহক যে মানে যেতিয়া পইচা ল'বলৈ হ'লে যে দিনে ৰাতি মানে কৈ কিনে যে আজি নহয় কালি ছাৰে গুচি যাব অমুক ছাৰ অমুক ছাৰ হয় হা মানে মেইনটো ক'লে যে আমাৰ যে চেণ্ট্ৰেলৰ পৰা কটা আহিছে সি স্পৰ্ট অফিচত চাকৰি কৰাৰ বাবে সি মানে দিয়াব পাৰিব মই একমাৰ এক্সপ্লেয়াৰ আছিলোঁ সেইকাৰণে মই মোক ক'লে যে তোক এই সুবিধাটো মই কৰি দিছোঁ তো তাৰপিছত যে সুবিধা কৰাৰ বিনিময়ত যে মানে ডাইৰেক্টৰ অফিচত কিবা দিব লাগিব তো মই ক'লোঁ কিমানমান দিব লাগিব তো দুইমান দিলেও হ'ব যেতিয়া দুই দিয়াৰ পিছত কৈছে না যে ডাইৰেক্টৰ চেঞ্জ হৈ গ'ল এতিয়া মানে এমাউণ্টটো বাঢ়ি যাব যেতিয়া দুই দি কিনে মই খচিছোঁ তো আৰু মই দিব বাধ্য হৈ গ'লোঁ অঁ কৈছে গোটেই কাম হোৱাৰ পিছত যে মোক অকল ত্ৰিছ হাজাৰ টকামান যে মই অহা যোৱা বহুত কৰি আছোঁ গুৱাহাটী চি সেইটো দিব লাগিব তো থ্ৰী চেভেণ্টি মই দিলোঁ তাৰ বাবে মই পঞ্চাছ হাজাৰকৈ দুবাৰ ঘূৰাই পালোঁ আৰু অঁ মই কিছুমান মানুহ ক'ব নোখোজে ক'ব কেছ পইচা মানে ধাৰাত দিছোঁ এতিয়াতো আপুনি চকু আগত চাইছে মানুহবিলাক কৈ আছে যে মানে মই কেছ দিছোঁ কেছ দিয়া নাই চব চাকৰিৰ বাবে দিছে হ'ব প্ৰণীতা হাজৰিকা মোক যে খ্ট হেলমেট পিন্ধা দুবাৰমান ডিব্ৰু কলেজ ৰাস্তা ৰখাইছে নম্বৰ প্লেটবিহীন বাইকত না না এনেকে দি দিয়া মানে মোক মাৰপিট কৰা নাই কোনোৱে মানে এনেকে মুখত কৈছে যে তোমাৰ তাৰ ডকুমেণ্টছ যি যি দিছে সেইটো ঘূৰাই দিয়া সি তোমাক মানে লাহে লাহে টকা দিব সেইটো মই কেতিয়া দিব নোৱাৰো নাই যোনখিনি আগত মই চব কথা পাতিলো যোনখিনি আগত কথা আছিলে সেই আগতহে ভৰাব ত' কিন্তু মানুহৰ মাজত ঝেংটো কি হয় পইচাৰ কাৰণেহে ঝেং হয় আজি আপোনাৰ মাজত কিয় কাজিয়া নাহে পইচাটো কাৰণে ঝেং নাহিবা জানো মই যদি পইচাটো আপোনাক কালি দি দিলোঁ আপুনি মোলৈ কাজিয়া লাগিব কাৰণে কোনো নকট নালাগে লাগিব জানো নালাগে তাৰপিছত এই মে ত্ৰিছ তাৰিখে চাব লিখা আছে অন্য দিছে মে ত্ৰিছ তাৰিখে শপতগ্ৰহণ আছে নতুন চৰকাৰ যেতিয়া শপতগ্ৰহণ হ'ব ত্ৰিছ তাৰিখৰ মানে সেই সেইদিনা মানে যোনটো নিৰ্বাচন এক মিনিট পইচা এক মিনিট আহিছোঁ ৰ'বা গম পাইছোঁ মই আছোঁ টাইম হৈ গৈছো আহিছোঁ বিভাৰচনী বিধি সেইদিনাখন শেষ হৈ যায় হয় নে ক'ৰবাত শেষ তাৰপিছত যেনেকে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড যে একদম লাইছিলে এতিয়া ৰখাই দিলে ন পৰীক্ষা নহ'ল জুন মাহত পঢ়াব বুলি ক'লে অডিন্স নায়ক হ'ব জুন মাহত পঢ়ি খাব জুন মাহৰ ভিতৰত কৰি দিম বুলি কৈছে এতিয়া মইহে আপোনাক সেইবিলাক কথা কলে আপোনালোকে ভাবি গ'ল যে দুই এতিয়া পইচাটো ঘূৰাব বিচৰা নাই কাৰণে আমাক দেৰি কৰি আছে নতুন দিনত পুৰণা বাছতে যেনেকে যে লেপ্ট থাকি গ'ল যে লেপ্টতে সোমাই কেনে চলাব মই পাতিলো মই সেনো কৈছো সি যে মানুহখিনি পঢ়িছিলে এইবিলাকৰ ৰিপ্ৰেজেণ্টেটিভ আপনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ